ইমান ডাঙৰ মানে এটা কাম কৰা এটা জেগা ইমান মানুহ মানুহক মানে সহায় মানে আপুনি ন্যায়টো আমি দিব নোৱাৰোঁ কিন্তু অন্তত সেই কাৰোবাক যে ক'ব পাৰোঁ যে আমি আপোনাৰ লগত আছোঁ তাৰপিছত যে তেওঁ কান্দি থকাৰ মাজতে তেওঁ যে হাঁহি দিয়ে সেই সেই বস্তুটোৱে বিৰাট মই মই বিৰাট ভাল পাইছোঁ মই সাংঘাটিক ভাল পাইছোঁ গতিকে মহিলা আয়োগত মানুহবিলাকে আহিবলৈ বা কিবা ক'বলৈ ভয় কৰিছিলে মানে এতিয়াও ইভেণ্ট তেনেকুৱা মানুহ থাকে এই মহিলা আয়োগত কোন যাব অমুক তমুক কিন্তু এতিয়া মানে লগ পালে মানে বা এতিয়া চিনাকীৰ ভিতৰতো বহুতে কয় যে মানে আমাৰ এনেকুৱা অমুক অমুক আছে প্ৰব্লেম হৈ আছে তাত পঠিয়াই দিব অলপ পঠিয়াই দিব মানে কিবা এটা লাজৰ বিষয় বুলি ভাবে মানে খোল নাখায়গৈ কিন্তু এতিয়া সেই কৈ থকাৰ পিছত প্ৰগ্ৰেমবিলাক কৰি আছো কাৰণে বহুত মানুহ এতিয়া আপুনি ভাবকচোন আমাৰ তাতে ডলি আহে এতিয়া মানে তেওঁলোকে মানে এটা বিশ্বাস এটা আহিছে যে আমি ইয়াত গ'লে কিবা নহয় কিবা এটা অন্তত পাম বা পাম মিনছ কি যে আমি সাহস এটা পাম যে প্ৰেৰণা পাম বা আমি এটা গাইড পাম গতিকে সেইটো কাৰণে ভাল লাগি আছে আৰু এইটো এইটো বহুত মই ভাবোঁ যে পুণ্যৰ কাম বহুত ডাঙৰ কাম গতিকে এইখিনি আমাৰ ফিডবেকখিনি খুব ভাল হৈছে আৰু মই ভাবোঁ যে আৰু এটা আছে চাৰি তাৰিখে চাৰি পাঁচ ছয় তাৰিখে আমাৰ খুব ডাঙৰকৈ হ'ব এটা অনুষ্ঠান নলবাৰীত হ'ব সেই বিষয়ে মই আগদিনাখন আপোনালোকক ক'ম তিনি তাৰিখে জ্যোতি টাইং কি খবৰ বাইদেউ ভাল মাৰ্জিনা বেগম ৰাজেন সোণোৱাল জেফৰিন বেগম ভাল খবৰ ভাল চাইদুল কলকাতা প্ৰচনজিত বিশ্বাস নমস্কাৰ প্ৰিয়ংকা দাস থেংক ইউ আৰু কামবিলাক কৰি থাকিম কিন্তু এতিয়া ইলেকশ্যনৰ কাৰণে সময় বহুত কম আছে আৰু এটা বস্তু কৈ কথা এটা কৈ দিওঁ আমাৰ এটা নম্বৰ এটা মই আমাৰ মহিলা আয়োগৰ পৰা আমি এটা লঞ্চ কৰিছিলোঁ সেইটো দি থোৱাই আছে মোৰ পেজতো আছে আৰু ইমাৰ্জেঞ্চি হ'লে কৈছোঁৱেই যে ওৱান এইট ওৱান নাম্বাৰটো আছেই আৰু ডি এছ এন এল আমি নাম্বাৰ এটা মুকলি কৰিছিলোঁ বহুতে মোকে ডিৰেক্টলি মানে মেছেজ দিয়ে আৰু ইমান মেছেজ আহে হোৱাটছএপত মানে মোৰ দিগদাৰী হৈ যায়গৈ সেইকাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ যিবিলাকে শুনি আছে বা তাৰে ভিতৰত যদি তেনেকুৱা কোনোবা আছে কিবা যদি অসুবিধা হয় সেই অফিচিয়েল নাম্বাৰটো দিলে বৰ ভাল হয় মানে তেতিয়া কি হয় ৰেকৰ্ডটো থাকি যায় সেই মানে মোবাইলটোত বা আমি যিদিনাখন অফিচত বহোঁ তেতিয়া কিমান আহিলে মেছেজ আমি কিমানক ৰিপ্লাই দিলোঁ মানে ভাল হয় কিন্তু মোৰতো তেতিয়া চব মেছেজেই আহে তাৰ মাজতো যেতিয়া কিবা কোনোবা সমস্যাও দি দিয়ে ৰিপ্লাই নিদিলে পাব বেয়া সেইকাৰণে মানে পরাপক্ষত এটা ইমার্জেন্সি নাম্বার আছে সেই করলে ভাল হয় আর কোনোবাই যদি ভাবে দেই থানাত যদি কোনো কিনা কথাত যদি থানাখনৰ পৰা সহায় যদি না পায় আপনাদের কিন্তু মোক আপোনালোকে মেসেজ দিব নাম্বারটাই একবার কে দিম বারো শেষত সেই নাম্বারট মেসেজ দিব যে কোন থানা আপনার কি কেস বা কেন্কা ধরনের কি আমি যোগাযোগ করি সেইখানে আর কি কম আৰু এদিন নাহিবলৈ আৰু বহুতকেইটা বিষয় আছে মই দুটা বিষয় মহিলা আয়োগৰ বিভিন্ন ধৰণৰ সমস্যা বহুত বেলেগ বেলেগ ধৰণৰ গোচৰ আহে কিন্তু দুটা কমন মানে গোচৰ মানে আহি আছে আৰু তেওঁলোকক দেখি পেলাই মোৰ এই দুটা বিষয়ৰ ওপৰত আমাৰ কাম কৰিবলগীয়া আছে সেই দুটা হৈছে এটা হৈছে যে আমাৰ ছোৱালীবিলাক আচলতে আমাৰ যেতিয়ালৈকে বিয়া নহয় যিখন ঘৰত জন্ম হয় ডাঙৰ দীঘল হয় সেইখনেই ঘৰ বুলি আমি জানো আৰু সেইখনতে ডাঙৰ দীঘল হয় তাৰপিছত বিয়া হৈ পেলাই আন এখন ঘৰলৈকে গুচি যায় ভাল এনেকৈ ঠিকেই আছে কিন্তু কেতিয়াবা কি হয় যদি কিবা কাৰণত যদি বিয়া হৈ যোৱাৰ পিছত যদি সেই ঘৰখনৰ পৰা যদি সেইখিনি আদৰ বা সেইখিনি যদি পোৱা নাযায় তেতিয়া সেই ঘৰখনৰ পৰাও কয় যে তুমি তোমাৰ নিজৰ ঘৰখনলৈ গুচি যোৱা আৰু যেতিয়া সেই ঘৰখনৰ পৰা কিবা কাৰণত গুচি আহিবলগীয়া হয় তাৰপিছত যদি তেওঁ নিজৰ ঘৰখনত আহে য'ত জাঙৰ দিব লৈছে তাতেও যেতিয়া কিছুমানে এনেকুৱা ধৰণৰ কৈ দিয়ে যে এতিয়াতো তোৰ আৰু তই বিয়া দি দিলোঁ এইখনতো আৰু তোৰ ঘৰ নহয় এতিয়া তই য'ত বিয়া দিছ তালৈকে গুচি যা তাৰপিছত সেই ছোৱালীজনীৰ বা সেই মানুহজনীৰ কেনেকুৱা মানসিক কষ্টত ভোগে এনেকুৱা ইমান কেইগৰাকী মহিলা আমাৰ তাতে আহিছে এইটোৰ ওপৰত মানে মই আমাৰ যিসকল এডভোকেট তেওঁলোকে বা যিসকলে ল কৰিছে তেওঁলোকে ভালকৈ গম পাব তাতেও আছে বিভিন্ন ধৰণৰ তেনেকুৱা সেইটোৰ ওপৰত যে ছোৱালী সম্পত্তি বা এনেকুৱা এইবিলাক বেলেগ কথা কিন্তু এই বিষয়টোৰ ওপৰত এৱাৰনেছ কৰা মানে বহুত বেছি দৰকাৰ হৈছে বহুত বেছি দৰকাৰ আমি এইটো ক্ষেত্ৰত কিবা নহয় কিবা এখন মানে কিবা এটা আইন অনাৰ বহুত বেছি দৰকাৰী হৈ আছে যে আচলতে ছোৱালীজনীৰ ঘৰখন কোনখন হয় চল মানে তেনেকুৱা হৈ যায় মানে মই মাজতে একমাহমান তেনেকুৱা প্ৰায় পোন্ধৰটা বিছটামান তেনেকুৱা কেছ আহিছে এদিনতে প্ৰায় তিনিটা চাৰিটা আহিছে কোলাত দুমহীয়া তিনিমহীয়া বাচ্ছাটো লৈ আহে একদম শুকাই খিন খীণাই মেলি কথা একেটাই মানে যে য'ৰ পৰা বিয়া দিছে তাৰ পৰা ওলাই আহিলে য'ত বিয়া দিছে তাতে কিবা কাৰণত কিবা মন নিমিলিল সেইখন ঘৰৰ পৰাও উলিয়াই দিলে আকৌ গৈ সেইখন ঘৰত নিজৰ ঘৰখন গ'ল তাতেও মানে ককায়েক ভায়েক বৌয়েক সেইবিলাকৰ মাজত নিজৰ ঘৰখন মানে ক'ব নোৱাৰোঁ সেইটোৰ ওপৰত হাণ্ড্ৰেড পাৰ্চেণ্ট কিবা এটা কৰিবলগীয়া আছে মই ইয়াৰ পৰা গৈ পেলাই অকণমান কথা পাতিম সেইটোৰ ওপৰত আৰু আপোনালোকৰো কিবা যদি থাকে ছাজেচন আপোনালোকে দিবচোন আৰু দ্বিতীয়তে আৰু এটা বস্তু পাইছোঁ এগৰাকী মহিলাই কিমান মানে ধৰ্য ধৰে নিজৰ সংসাৰখন ধৰি ৰাখিবৰ কাৰণে সেইটো মই মহিলা আয়োগত মানে আগতেও দেখিছোঁ বহুত কিন্তু মানে ইয়াত আৰু বহুত বেছি সেইখন ছবিখন দেখা পাইছোঁ কেনেকৈ যে মাৰ পিত ঘাই মানে দাগ পুৰা তাৰ পিছতো মানে থাকে থাকে শেষত মানে যেতিয়া আত্মহত্যাৰ যেতিয়া কথা মনলৈ আহে তেতিয়াহে মানে গুচি আহে যে মৰাতকেতো বেটাৰ মই ইয়াত যাওঁ বা লাষ্ট ট্ৰাই এটা কৰোঁ যে মই কিবা মই মানে জীয়াই থকাৰ ক'ৰবাত ৰাস্তা ওলাব নেকি এই যে মাৰপিট কৰাটো মানে মানে এখন এক কি এখন হিন্দী মুভি এখন আছিলে এই থাপ পালেনে কি আছিলে এনেকুৱা ধৰণৰ যে আচলতে কি হয় মাৰপিট কৰে বা মাৰে যিকোনো যিকোনো মেটাৰ হ'ব পাৰে যি কথাই নহওক খেলে কিন্তু এই যে মাৰধৰ কৰাটো সেইটোত মাৰধৰ কৰাৰ পিছত যে মহিলাগৰাকীৰ ভিতৰৰ পৰা যে সেই আত্মবিশ্বাসটো যে ভাঙি যায় থানাত গ'ল কিবা হ'ল যিয়ে নহওক পিছত শেষৰ ফালে কিন্তু সেই মাৰপিট হোৱাৰ পিছত যে তাৰপিছত সেই মহিলাগৰাকীৰ যে আত্মবিশ্বাসটো ভাঙি যায় যিটো নিজৰ আত্মসন্মান থাকে সেই বস্তুটো আকৌ উঠাবলৈ বহুত সময় লাগে গতিকে এই এই ক্ষেত্ৰত মানে মই ভাবোঁ যে এই ক্ষেত্ৰতো মানে যি পৰিস্থিতিয়ে নহওক কেলৈ মানে মাৰপিটটো কিয় কৰিব মানে কি যুক্তিত কৰিব কি অধিকাৰ আছে এই দুটা বস্তু তাৰমানে মোৰ মানে এইকেইটা দিন মানে আহি আছে লাষ্ট টুৱেণ্টি ডেইজ মানত আহি আছে যে এইটোৰ ওপৰত মানে ভয় খাব লাগিব যে কিয় মাৰপিট কৰিব অঁ নাজানো মই ভালকৈ আছোঁনে বেয়া কৈছোঁ বাট মোৰ এই দুটা বস্তু মই লাষ্ট মানে এটা মাহত ইমান তেনেকুৱা ধৰণৰ কেচবিলাক আহিছে নাই এইটোৰ ওপৰতোতো কিবা এটাটো কৰিব লাগে মানে কিবা এটাটো কৰিব লগা আছে আমাৰ চ' এতিয়াতো বাৰু নিৰ্বাচনো আহি আছে মই ইয়াৰ পৰা গৈ পাই পেলাই যিকেইটা দিন সময় পান মই কথা পাতিম যে কি কৰিব পাৰি শেৱালি ৰাজগুৰু ময়ো চাই আছোঁ দেই নমস্কাৰ অপূৰ্ব দাস নমস্কাৰ মই ঠিকে কৈ আছোনে বা আপুনি বহুত ভাল কাম থেংক ইউ পূৰ্বী কলিতা দাস মই অকণমান খোলা খুলিকৈ কওঁ কথাবিলাক বহুত বেছি এনেকৈ নাটক চাটক কৰিবলৈ ক'ব নোৱাৰোঁগৈ সেইকাৰণে কেতিয়াবা বিপদো হয় বিপদ নহয় আচলতে স্পষ্টবাদী আৰু স্পষ্টবাদী প্ৰেক্টিকেল কথাখিনি কওঁ যিটো ভাল ভাল যিটো বেয়া বেয়া মানে সেইখিনি বস্তু কওঁ বৰঞ্জন নমস্কাৰ আপোনালোকেও ছাজেচন দিব আৰু এটা প্ৰগ্ৰেম কৰিম দেই মই এইটো প্ৰগ্ৰেম মই এতিয়ালৈকে কোৱা নাই কিন্তু কৈ দিওঁ নেকি অলপমান মই মানে ক্লাছ নাইন টেনৰ পৰা মই বাইক স্কুটি কাৰ চলাবলৈ শিকিছোঁ আৰু সেইকাৰণে মোৰ আত্মবিশ্বাসটো বহুত বেছি আৰু এতিয়ালৈকে ইমান যি পৰিস্থিতিয়ে নহওক কেলে এতিয়ালৈকে যে মই মানে থিয় হৈ আছোঁ পূৰা ষ্টেণ্ড দি আছোঁ চব বস্তুতে কাকো বহুত বেছি গুৰুত্ব নিদিওঁ কাম কৰি গৈ থাকোঁ এইটো কাৰণে যে এই আত্মবিশ্বাসটোৰ কাৰণে এই আত্মবিশ্বাসটো কিন্তু মই সেই চাইকেল তাৰপিছত সেই স্কুটী মানে বাইক মানে কাৰ এই বস্তুবিলাক চলালোঁ যে সেই তেতিয়াৰ পৰা আত্মবিশ্বাসটো আৰু দ্বিতীয়তে মানে ব্ৰেইনটো এলাৰ্ট হৈ থাকে যেতিয়া বাইক স্কুটি কাৰ চাইকেল যিয়ে নচ যিকোনো বাহনেই হওক এলাৰ্ট থাকে ব্ৰেইনটো মানে যে আগত গাড়ী পিছফালে গাড়ী গ্লাছখনত চাই এলাৰ্ট হৈ থাকে বস্তুবিলাক বহুত বস্তু মানে আয়ত্ব কৰিব পাৰি এইবিলাকৰ পৰা চ' মই এটা অনুষ্ঠান এটা কৰিম এইটোক লৈ পেলাই এতিয়া মই নাজানো ইলেকশ্যনৰ আগে আগে মই সেইখিনি কৰিব পাৰোঁ নে নোৱাৰোঁ মই চেষ্টা কৰিম এইখিনি মই ক'লোঁ এইটোৰ ওপৰতে কিন্তু মই এটা প্ৰ'গ্ৰেম কৰিম আমাৰ মহিলা আগৰ পৰা কৰিম বহুত দৰকাৰী বিষয় এইটো বাকীখিনি মই পিছত ক'ম নহ'লে আজি কৈ দিলে সেইটো নাথাকিব পিছত ক'ম ত' নলবাৰী গৰ্ডন ফিল্ড আমাৰ নলবাৰী যদি কোনোবাই চাইছে গম পাব গৰ্ডন ফিল্ডতে মই প্ৰথম তাতে শিকিছিলোঁ গতিকে যা হওক আৰু এগৰাকীয়ে দিছে যে স্বাৱলম্বিতা দিছে দে হাণ্ড্ৰেড পাৰ্চেণ্ট চোৱা মানে মইতো কৈ আহি আছোঁ মই বাৰ বাৰ কৈ আহিছোঁ যে ছোৱালীবিলাক যু মানে বিশেষকৈ যুৱতীবিলাক মহিলাবিলাক মানে কিবা নহয় কিবা মানে মই নকওঁ যে আৰু ভাল কাম বেয়া কামটোতো চবেই জানেই ন সেইটো আৰু ক'ব নোৱাৰা আমাৰ বাৰ বাৰ কিয় কৈ থাকিব লাগে মানে একাংশই মানে ডিৰেক্টলি বেয়াৰ ফালেহে গুচি যায় মানে ধন ঘটা বুলি কৈ দিয়াৰ লগে লগে মানে আমাক এটেক কৰিবলৈ আৰম্ভ কৰিয়ে দিয়ে কেইজন মানুহে যে কেনেকৈ ধন ঘটিব মানে তেওঁলোকৰ মানসিকতাই তেনেকুৱা বাৰু গতিকে ভাল কাম কৰি পেলাই ভাল কাম কৰি সেইটো কৈ দিছোঁ দেই নহ'লে আকৌ বেলেগ ধৰণে লৈ গুচি যায়গৈ ভাল কাম কৰি পেলাই যিটো ৰাইজৰ ভাল সমাজৰ আমি ভাল বুলি স্বীকৃতি ভাল কাম কৰি পেলাই ধন ঘটিব লাগে আৰু সেইটো মাক দেউতাকে নিজৰ ছোৱালীজনীক অন্তত বিয়া দিয়াৰ আগত সেইখিনি বস্তু কিবা নহয় কিবা এটা মানে স্কিল এটা যি যি যিকোনো নহওক এতিয়া আমি ময়ো কলেজ বা সেইখিনি সময়ত আমি ভাল গাইড নাপালোঁ বা নিজৰ কিবা টেলেণ্ট আছিলে সেইখিনি ভগৱানৰ কৃপা দেখিনিলৈকে আহি গ'লোগৈ কিন্তু পঢ়াৰ ক্ষেত্ৰত মই কৈছোঁ যে কি পঢ়িব কেনেকুৱা ধৰণৰ পঢ়িলে কি কোনটো বস্তু শিকিলে মই দুপইচা অৰ্জন কৰিব পাৰিম এই বিষয়বিলাক কিন্তু আমাৰ মানে অভিভাৱকসকলে চোৱাটো অত্যন্ত দৰকাৰী বিশেষকৈ ছোৱালীৰ ক্ষেত্ৰত আৰু এটা বস্তু মানে মইতো ভাবোঁ যে ছোৱালীতকৈ বেছি যিখন ঘৰত ল'ৰা আছে সেই সেইখন ঘৰতে বেছি মানে সজাগ কৰিব লাগে যে মহিলাগৰাকী ছোৱালী এগৰাকীক বা মানে যুৱতী এগৰাকীক কেনেকৈ ব্যৱহাৰ কৰিব লাগে কি দৃষ্টিৰে চোৱা উচিত সেইবিলাকতোতো মানে মাকবিলাকে ল'ৰাবিলাককহে বেছি ক'ব লাগে ছোৱালীবিলাকতকৈ মই ভাবোঁ দেই তেনেকৈ গতিকে বহুত বহুতবিলাক বিষয় আছে মোৰ মই মোৰ বহুত আছে বিষয় ক'বলগীয়া মই এতিয়া লাহে লাহে এনেকৈ ক'বলৈ আৰম্ভ কৰিম মাজতে অকণমান গেপ ল'লোঁ মোৰ গাঁও বেয়া আছিলে এতিয়া মাজে মাজে মই হেৰিও কৰিম তেনেকুৱা বিষয়বিলাক ক'ম যৌতুক যৌতুকটো আমি যৌতুক বুলি ক'লে বহুতে এনেকৈ নাকটো কোচাই দেই মানে কি কথা এনেকুৱা কিন্তু এতিয়াও যৌতুকৰ নামত বহুত কিবা কিবি চলি আছে এইবিলাক এদিন মহিলা আয়োগত বহিলে কথাবিলাক ভালকৈ দেখা পাব যে সেইটোৰো মানে এতিয়াও চলি আছে মৃদুলা বৰ্মন নলবাৰীৰ পৰা চাই আছোঁ থেংক ইউ মেম আপুনি এনেকৈ মহিলাৰ কাৰণে কাম কৰিছে ডেফিনেটলি মই কাম কৰি যাম মই মই কৈছোঁচোন মোৰ কথা মই মই যিমানখিনি কষ্ট পাই আহিছোঁ বা য'ত য'ত ঠেকা খাই আহিছোঁ ভগৱানৰ কিবাত মোৰ সেইখিনি আত্মবিশ্বাসটো বহুত বেছি বহুত বেছি মই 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 নিজক বাহিৰে মোক কোনেও ভাঙিব নোৱাৰে মোক ভাঙিলে মই নিজে ভাঙিব পাৰিম মোক কোনেও ভাঙিব নোৱাৰে মই মোৰ নিজৰ চিন্তা আছে বিবেক আছে মোৰ নিজৰ পৰিকল্পনা আছে আৰু মই মই মোৰ এইটো লৈ পেলাই মানে মোৰ মই মই নিজৰ মোৰ নিজস্ব চিন্তা আছে মই এইটো এইটোৱেই মোৰ সাৰথী গতিকে মই সেই মহিলাখিনিয়ে যিখিনি মহিলাই কিবা কাম কৰিব বিচাৰে দেই মানে জীৱনটো সাৰ্থক যিয়ে কৰিব বিচাৰে তেওঁলোকৰ কাৰণে মই সদায় আছোঁ সদায় আছোঁ কিন্তু যিসকলৰ কোনো ধৰণৰ তেনেকুৱা কোনো মানসিকতা নাই নিজৰ কোনো লক্ষ্য নাই আগবাঢ়ি যোৱাৰ কিবা কৰাৰ একো মানে তেওঁলোকৰ কোনো ট্ৰেকেই নাই নিৰ্দিষ্ট সেইবিলাকৰ সেই তেওঁলোকে মোৰ কথা কেতিয়াও ভাল নাপায় কেতিয়াও বুজিও নাপায় উল্টা পোল্টা ক'বগৈ তেওঁলোকৰ কাৰণে মোক কেতিয়াও নহয় আৰু মই বহুত কষ্ট কৰি তাৰ পৰা নলবাৰীৰ পৰা ওলাই আহাতো মানে গতিকে যি যি পাইছোঁ এতিয়ালৈকে বহুত ঠেকা খাই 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 শিকি শিকি এতিয়ালৈকে এইখিনি জেগা পাইছোঁহি গতিকে ভাল তিতা মিঠা চব অভিজ্ঞতা আছে সেইকাৰণে মই মোৰ ক'বলগীয়াখিনি কৈ যাম বাকীটোতো আৰু সকলোৱে জানোৱে আমি যে চবেই চবৰে নিজৰ মানে হেৰি চব বিষয়বিলাক আমাৰ ইয়াতে সকলোৱে দাঙি ধৰে তাৰপিছত কোনটো তাৰ পৰা ল'ব লাগে কোনটো ল'ব নালাগে সেইটোতো চবৰ নিজৰ নিজৰ ব্যক্তিগত কথা মেছেজ হেৰি কৰিছে কৰা নাই নেকি সি এবাৰ কৈ দিয়ে আৰু গতিকে এইখিনিয়ে কয় বুলি ক'লে চুই থিয় বাকী আৰু আৰু কি কওঁ আৰু কথাবিলাক ক'লে কৈ থকা যায় নহয় ৰাজবংশী বা কেশৱৰ ভাল ৰচনা ৰয় ৰচনা ৰয়েছ লাই থেংক ইউ থেংক ইউ শেৱালি ডেকা শইকীয়া বা নিজৰ ছোৱালীক সদায় ইণ্ডিপেণ্ডেণ্ট হৈ কথা কোৱাটো একদম বঢ়িয়া বঢ়িয়া এইটো সদায় শিকাব লাগে আৰু মই মোৰ মই মোৰ ছোৱালীক মই এই তাই ডাঙৰ হৈ আছে বাৰু তথাপিতো মই তাইক কেতিয়াও কওঁ যে তাইক মই কওঁ যে মামা তুমি মানে যোনে যি কয় কৈ থাকিব যোনে যি কয় কৈ থাকিব এইটো আৰু মানে টান মানুহে টানে ন বেছিকৈ মানে তাইক মই এইটো বস্তু কৈ থাকোঁতে যোনে যি কয় তুমি নিজক চিনি পাবা তোমাৰ মা আছে নহয় লগত তোমাৰ ঘৰৰ মানুহখিনি আছে বছ হৈ গ'ল বাকী বাকীখিনি হৈ যাব তুমি খালী বস্তুবিলাক পজিটিভলি লগা লগা কথাবিলাক তো তাইক মই ইটোৱে পৰা লাহে লাহে অসমত অকণমান বিষয়বিলাক মানে কৈ থাকোঁ সৰু সৰু কিছুমান বিষয় আৰু তো যাৰ যাৰ ঘৰত ছোৱালী আছে তেওঁলোকক একদম মানসিকভাৱে যদি শক্তিশালী হয় মানসিকভাৱে শক্তিশালী হ'ব লাগে শাৰীৰিকভাৱে শক্তিশালী হ'ব লাগে আৰু আত্মবিশ্বাস এই তিনিটা বস্তু যদি থাকে নহয় আপোনাৰ যিকোনো পৰিস্থিতিত আপুনি ওলাই গৈ গুচি আহিব কাৰণ জীৱনটো এবাৰেই পায় এবাৰেই পায় আৰু মই বহুত বেয়া সময় পাৰ কৰি আহিছোঁ বেয়া সময় মানে মই নকওঁ যে বেয়া সময় মানে সেই বেয়া সময় নহয় দেই কাৰণ বেয়া সময়টো মই কোনটো বুজোঁ যে মই বোলে খোজকাঢ়িব পৰা নাই বোলে হাত এখনৰ কিবা হৈ গ'ল সেই বেয়াটো নহয় যিটো বেয়া মানে ধৰক মানে ঘপককৈ মানে যিটো হয় যে পটককৈ চাদেন এনেকুৱা হৈ গ'ল যে মোৰ এইখিনি মানুহক মই বিশ্বাস কৰিছিলোঁ থাকিব বুলি ভাবিছিলোঁ কিন্তু মই যেতিয়া কিবা এটা বস্তুৰ পৰা হঠাৎ নাইকিয়া হৈ গ'লোঁ সেই মানুহখিনিও গুচি গ'ল এই বস্তুবিলাক একদম ওচৰৰ পৰা চাইছোঁ মই দেখি দেখিছোঁ মানে সেইকাৰণে মই মানে ভাগ্য ভাল মানে সেই ভিতৰৰ পৰা সেইটো শক্তিটো আছিলে কাৰণে মই একদম ভাঙি একদম পূৰা সোমাই নগ'লোগৈ অঁ মই বহিছোঁ মই বহুত মাজতে মই এবছৰমান বহি গৈছিলোঁ মই অলপ বাপৰে মানে এনেকুৱা হয় তাৰমানে মানুহ মানে ধৰিব নোৱাৰি মানুহ আটাইতকৈ মানে কি বুলি কয় আৰু ধৰিব নোৱাৰা মানে দেখিলে হাঁহিলে কথা পাতিলেও আপুনি বহুত চাদি কৰিবলগীয়া হয় গতিকে সেই বস্তুবিলাক বুজি পায় তাৰ পৰা প্লাছ পইণ্ট মাইনাছ পইণ্ট মই য'ত যিটো জেগাত মই ভাবোঁ যে এইখিনি মানে ক্ৰছ কৰিলে প্ৰব্লেম হ'ব পাৰে সেইবিলাক বস্তু মই এতিয়া নিজৰ ক্ষেত্ৰত মই নিজে কৰোঁ মানে একদম আজিকালি মানুহবিলাকক ড্ৰয়িং ৰুমতে মানে আগতে মানে এনেকুৱা হৈছিলে যে মানে পাকঘৰলৈকে লৈ যাওঁ অ'কে এতিয়া মানে সেই বস্তুবিলাক গম পোৱা হ'লোঁ যে কোনবিলাক মানুহক মই ড্ৰয়িং ৰুমলৈকে নিম বা একদম ঘৰতে সোমাব নিদিম সেই বস্তুবিলাক য'ত য'ত যি যি মই থেকা খাইছোঁ সেইবিলাক মই শ্বেয়াৰ কৰোঁ কথাবিলাক এতিয়া মই নলবাৰীৰ পৰা ওলাই আহিছোঁ যিটো কষ্টত ওলাই আহিছোঁ মই এতিয়াও সেই নলবাৰীৰ ৰাতিপুৱা তিনিটা পঞ্চল্লিছ মানতে মাৰ লগত একেলগে বাছত আহি লাইন গাড়ীত আহি তাৰ পৰা আমাৰ চানমাৰিক মুক্তা লজত তাত থকা তাৰপিছত আকৌ শ্বুটিং কৰি পেলাই আকৌ ৰাতি একদম লাষ্ট বাছখনত আকৌ নলবাৰী যোৱা তাৰপিছত হেৰি নাথাকে ৰিক্সা ৰিক্সা নাথাকে তাৰপিছত বেগটো লৈ লৈ সেই বাছ ষ্টেণ্ডৰ পৰা ঘৰলৈকে নিয়া এইবিলাক পাই থৈ আহিছোঁ আৰু পইচাটো জানো তাৰমানে যে সেইটো কিমান ইম্পৰ্টেণ্ট মানে আমাৰ নিচিনা মানে যিবিলাকে আমি বহুত প্ৰত্যাহ্বান নেওচি আহিছোঁ গতিকে ক'ব নোৱাৰোঁ সেই মোৰ মা মোৰ লগত আছিলে কাৰণে বহুত ডাঙৰ এটা শক্তি আছিল গতিকে মই ভাবোঁ যে প্ৰত্যেকগৰাকী ছোৱালীৰ লগত যাৰ যাৰ ঘৰত ছোৱালী আছে মাকজনী লগত একদম সঁচাকৈ গুচোঁ মাকৰ দৰে যিটো মানে যিটো সাহস আৰু শক্তি দিয়ে সেইটো বেলেগ আৰু যিমানেই যি ন কোনোবা সময়ত এৰা খৰা খাই গুচি যাব পাৰে কিন্তু মাক থাকি যায় মাক থাকি যায় গতিকে সেইখিনি মাকবিলাকে যদি প্ৰত্যেকেই যদি দায়িত্ব লয় মই অলপ আগতে যিটো কথা কৈছোঁ যে বহুত ছোৱালী কিবা কাৰণত ভাল পায়েই বিয়া হৈ যাওক বা নাযাওক বা বিয়া দি দিয়ে দি দিয়াৰ পিছত কিবা কাৰণত সেইখন ঘৰত যদি কিবা কাৰণত কাৰণ কোনেও কাৰো জীৱনত কোনো একো ক'ব নোৱাৰে ন কাৰ জীৱনত কেনে কেনেকুৱা কি ধৰণৰ কি হয় কিন্তু সেইখিনি সময়ত ঘৰখনৰ পৰা নিজৰ জন্ম হোৱা ঘৰখনৰ পৰা মানসিকভাৱে ছাপৰ্টটো বহুত বেছি দৰকাৰী বহুত বেছি বহুত বেছি সেইদিনাখন এটা কেছ আহিছিলে সেই কেচটোত মাকজনীয়ে ইমান ধুনীয়াকৈ মানে চাপৰ্ট কৰি পেলাইছে ইমান ভাল লাগিছে দেখি গতিকে সেয়া আৰু এদিন যৌতুকৰ বিষয়ে বিষয় দুটামান ক'ম মই পিছত যৌতুকটোৰ বিষয়ে মোৰ ক'বলগীয়া আছে কিমান সময় হ'ল আধা ঘণ্টা হৈছে ইয়াতকৈ বেছি সময় নাথাকোঁ কিবা আৰু ক'বলগীয়া আছে নেকি মিতুল কলিতা অমৰ চুব থেংক ইউ ৰামালি ডেকা মই ভাবোঁ আমাৰ